নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ মনুগাল আজিৰ ভিডিঅ'টোত আমি দুহেজাৰ তেইছ বৰ্ষত আৰু দুহেজাৰ চৌব্বিছ বৰ্ষত প্ৰদান কৰা বিভিন্ন বঁটা আৰু পুৰস্কাৰৰ ওপৰত এটা নতুন ভিডিঅ' লৈছোঁ মনুগাল এনেধৰণৰ কুৱেশ্যনসমূহ আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে যেনেকৈ আপোনালোকৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এছ এছ চি এনেকুৱা পৰীক্ষাৰ বাবে অতিকৈ সহায় হ'ব পাৰে এনেধৰণৰ কুৱেশ্যনসমূহ সেয়েহে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক আজি ভিডিঅ'ৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এম এছ হু হেজ বিন এৱাৰ্ডেড দ্য স্বামীনাথন এৱাৰ্ড দুহেজাৰ তেইছ চনৰ এম এছ স্বামীনাথন বঁটাৰে কোনে সন্মানিত হৈছে অৰ্থাৎ দুহেজাৰ তেইছ বৰ্ষৰ এম এছ স্বামীনাথন বঁটাটো কাক প্ৰদান কৰা হৈছে ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত কাৰ এন্সাৰ দিব অপশ্যন চি বি আৰ কম্বুজ দুহেজাৰ তেইছ চনৰ এম এছ স্বামীনাথন বঁটাটো বি আৰ কম্বুজক প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যনটো হৈছে হু অ'ন দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰি সংগীত কলানিধি এৱাৰ্ড দুহেজাৰ তেইছ চনৰ সংগীত কলা নিধি বঁটা কোনে লাভ কৰিছিল ইয়াৰে শুদ্ধত্তৰটো অপশ্যন ডি বম্বে জয়শ্ৰী মন গ'ল দুহেজাৰ তেইছ বৰ্ষৰ সংগীত কলানিধি বঁটা বম্বে জয়শ্ৰীয়ে লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু এজ দ্য উইনাৰ অব দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰী চাহিত্য একাডেমী এৱাৰ্ড ফৰ হিন্দী লেংগুৱেজ হিন্দী ভাষাৰ বাবে দুহেজাৰ তেইছ চনৰ সাহিত্য একাডেমী বঁটা বিজয়ী কোন আছিল এনচাৰটো যাব অপশ্যন এ সঞ্জীৱ দুহেজাৰ তেইছ চনৰ সাহিত্য একাডেমী বঁটা বিজয়ী হিন্দী ভাষাৰ ব্যক্তিগৰাকী আছিল সঞ্জীৱ আৰু তেওঁ মুৰি পেচানী গ্ৰন্থখনৰ বাবেই সাহিত্য একাডেমী বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য প্ৰেষ্টিজিয়াছ ৰয়েল ছ'চাইটি অৱ কেমিষ্ট্ৰিছ নাইলম প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফৰ এডুকেশ্যন শিক্ষাৰ বাবে ৰয়েল ছ'চাইটি অৱ কেমিষ্ট্ৰিৰ সন্মানীয় নাইলম বঁটা দুহেজাৰ তেইছ কোনে লাভ কৰিছে ইয়াৰে শুদ্ধতৰটো অপশ্যন বি চবিতা লাডেজ চবিতা লাডেজে দুহেজাৰ তেইছ বৰ্ষৰ শিক্ষাৰ বাবে ৰয়েল ছচাইটি অৱ কেমিষ্ট্ৰিৰ নাইলম বঁটাটো লাভ কৰিছে নেক্সট কুৱেশ্যন হু হেজ বিন এৱাৰ্ডেড দ্য বুকাৰ প্ৰাইচ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় দুহেজাৰ তেইছ চনৰ বুকাৰ বঁটা কোনে লাভ কৰিছে ইয়াৰে অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এন্সাৰটো অপশ্যন চি প'ল লিনছ পল লিনচে দুহেজাৰ তেইছ চনৰ বুকাৰ বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো চাওঁ হু হেজ অ'ৰ্ড দ্য টাইটেল অফ মিছ ইউনিভাৰ্ছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী মিছ ইউনিভাৰ্ছ দুহেজাৰ তেইছৰ কিতাপ কোনে লাভ কৰিছে ইয়াৰে শুদ্ধতৰটো অপশ্যন চি চেন্সি পেলাচিঅছ নেক্সট কুৱেশ্যন হু হেজ বিন এৱাৰ্ডেড দ্য ইন্দিৰা গান্ধীৰ পিচ প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইন্দিৰা গান্ধী শান্তি বঁটা দুহেজাৰ তেইছ কোনে লাভ কৰিছে অপশ্যন কেইটাৰ ভিতৰত কাৰে এনচাৰটো হ'ব অপশ্যন ডি হোৱা দুইটা অৰ্থাৎ এ আৰু বি দুইজন ডেনিয়েল বেৰেনবয়েম অৰ্থ তেওঁ আৰ্জেণ্টিনাৰ ব্যক্তি আছিল আৰু আলি বাবু আৱাৰ্ড তেওঁ পেলেষ্টাইনৰ এই দুজন ব্যক্তিয়ে ইন্দিৰা গান্ধীৰ শান্তি বঁটা দুহেজাৰ তেইছ লাভ কৰিছে ভালদৰে মনত ৰাখি থ'ব ডেনিয়েল বেৰেনবয়ম এইজন আছিল আৰ্জেণ্টিনাৰ আৰু আলিবাবু আৱাদ এইজন আছিল পেলেষ্টাইনৰ এই দুয়োগৰাকীয়ে দুহেজাৰ তেইছ বৰ্ষৰ ইন্দিৰা গান্ধীৰ শান্তি বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুইটছ ইণ্ডিয়ান এয়াৰপৰ্ট হেজ বিন ৰিকগনাইজ এজ ওৱান অৱ দ্য ৱৰ্ল্ডছ ম'ষ্ট বিউটিফুল এয়াৰপৰ্ট এণ্ড এৱাৰ্ডেড দ্য ৱৰ্ল্ড স্পেচিয়েল এৱাৰ্ড ফৰ ইণ্টেৰিয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ভাৰতৰ কোনটো বিমানবন্দৰে বিশ্বৰ আটাইতকৈ ধুনীয়া বিমানবন্দৰৰ ভিতৰত অন্যতম হিচাপে স্বীকৃতি লাভ কৰি অভ্যন্তৰীণ বিভাগৰ বাবে বিশ্বৰ বিশেষ বঁটা দুহেজাৰ তেইছ লাভ কৰিছে ইয়াৰে সুন্দৰ্তৰটো অপশ্যন বি কেম্পেগৌৰা আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ বেংগলোৰ বেংগালুৰুত অৱস্থিত কেম্পেগৌৰা আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৱেই দুহেজাৰ তেইছ বৰ্ষৰ আভ্যন্তৰীণ বিভাগৰ বাবে বিশ্বৰ বিশেষ বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হুইচ অথাৰ হেজ অ'ন দ্য ছিক্স ৰবীন্দ্ৰনাথ টেগুৰ লিটাৰেচী এৱাৰ্ড ফৰ দ্য বুক ছল্ট এণ্ড পেপাৰ ছল্ট এণ্ড পেপাৰ গ্ৰন্থৰ বাবে কোনজন লেখকে ষষ্ঠ ৰবীন্দ্ৰনাথ ঠাকুৰ সাহিত্য বঁটা লাভ কৰিছে ইয়াৰ শুদ্ধতো অপশ্যন এই সুক্ৰিতাপল কুমাৰ সুক্ৰিতাপ কুমাৰে ছল্ট এণ্ড পেপাৰ গ্ৰন্থখনৰ বাবেই ষষ্ঠ ৰবীন্দ্ৰনাথ ঠাকুৰ সাহিত্য বঁটাটো লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ কাণ্ট্ৰি থ্ৰী অফিচাৰ্চ অৱ দ্য ইণ্ডিয়ান আৰ্ম ফ'ৰ্ছ হেভ বিন অনাৰ্ড উইড দ্য প্ৰেষ্টিজিয়াছ গ'ল্ডেন অ'ল্ড এৱাৰ্ড ফৰ দ্য আউট ষ্টেণ্ডিং পাৰফৰ্মেন্স কোনখন দেশত ভাৰতীয় সশস্ত্ৰ বাহিনীৰ তিনিজন বিষয়াক তেওঁলোকৰ অসাধাৰণ প্ৰদৰ্শনৰ বাবে সন্মানীয় গ'ল্ডেন অল্ড বঁটাৰে সন্মানিত কৰা হৈছে শ্ৰীলংকা নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এৱাৰ্ডেড দ্য ন'বেল পিছ প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰিব কুৱেশ্যনটো কি দেখা চাওক দুহেজাৰ তেইছ চনৰ নোবেল বঁটা কোনে লাভ কৰিছে অৰ্থাৎ শান্তিৰ নবেল বঁটা দুহেজাৰ তেইছ বৰ্ষত কোনে লাভ কৰিছে এইটো আমাক সোধা হৈছে ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি নাৰ্গিছ মহম্মদী ইৰানৰ নাৰ্গিছ মহম্মদীয়ে দুহেজাৰ তেইছ বৰ্ষৰ শান্তিৰ নবেল বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য প্ৰেষ্টিজিয়াছ ছত্ৰ ৰামানুজন এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনে লাভ কৰিছে সন্মানীয় শাস্ত্ৰ ৰামানুজন বঁটা দুহেজাৰ তেইছ ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত কাৰ এন্সাৰটো অপশ্যন ডি ৰুই চিয়াং ৰুই চিয়াং জাং চীনৰ ৰুই চিয়াং জাঙে শাস্ত্ৰ ৰামানুজন বঁটা দুহেজাৰ তেইছ লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এৱাৰডেড দ্য সত্যজিত ৰয় লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী সত্যজিত ৰায় জীৱনজোৰা সাফল্য বঁটা দুহেজাৰ তেইছ কোনে লাভ কৰিছে সুধত্তৰটো অপশ্যন এ মাইকেল ডগলাছ মাইকেল ডগলাছে সত্যজিত ৰায় জীৱনজোৰা সাফল্য বঁটা দুহেজাৰ তেইছ লাভ কৰিছে নেক্সট কুৱেশ্যন হু হেজ অ'ন দ্য নবেল প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইন দ্য ফিল্ড অফ ইকনমিক্স অৰ্থাৎ অৰ্থনীতিৰ ক্ষেত্ৰত কোনে দুহেজাৰ তেইছ চনৰ নোবেল বঁটা লাভ কৰিছে আমি ইতিমধ্যে পাইছোঁ যে শান্তিৰ ক্ষেত্ৰত নাৰ্গিছ মহম্মদীয়ে ইৰাণৰ নাৰ্গিছ মহম্মদীয়ে শান্তিৰ ক্ষেত্ৰত দুহেজাৰ তেইছ বৰ্ষৰ নোবেল বঁটা লাভ কৰিছে এতিয়া মই সুধিছে যে অৰ্থনীতিৰ ক্ষেত্ৰত দুহেজাৰ তেইছ বৰ্ষৰ নোবেল বঁটা কোনে লাভ কৰিছে ছ' ইয়াৰ অপশ্যনকেইটাৰ ভিতৰত কাৰে এনচাৰটো অপশ্যন চি ক্লাউডিয়া গুলডিন আমেৰিকাৰ ক্লাউডিয়া গুল্ডিনে দুহেজাৰ তেইছ বৰ্ষৰ অৰ্থনীতিৰ ক্ষেত্ৰত নোবেল বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এৱাৰ্ডেড দ্য দাদা চাহেব ফাল্কে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দাদা চাহেব ফাল্কে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দুহেজাৰ তেইছৰে কোনে সন্মানিত হৈছে অপশ্যন বি ৱাহিদা ৰেহমান নেক্সট কুৱেশ্যনটো হৈছে হু উইল ৰিচিভ দ্য প্ৰেষ্টিজিয়াছ লোকমান্য তিলক এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দুহেজাৰ তেইছ চনত কোনে সন্মানিত লোকমান্য তিলক বঁটা লাভ কৰিছে ইয়াৰে শুদ্ধত্তৰটো অপশ্যন বি নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুহেজাৰ তেইছ বৰ্ষৰ সন্মানীয় লোকমান্য তিলক বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন ডেট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নবেল প্ৰাইজ ইন লিটাৰেচাৰ অৰ্থাৎ সাহিত্যৰ ক্ষেত্ৰত দুহেজাৰ তেইছ চনৰ নবেল বঁটা কোনে লাভ কৰিছে ইয়াৰে শুদ্ধতৰটো অপশ্যন বি জন ফছে নৰৱেৰ জন ফছে দুহেজাৰ তেইছ বৰ্ষৰ সাহিত্যৰ ক্ষেত্ৰত নোবেল বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যন হু উইল বি এৱাৰ্ডেড ডেট ফিফটি চেভেন জননপীঠ এৱাৰ্ড ইণ্ডিয়াজ হায়েষ্ট লিটাৰেচী অনাৰ ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত ভাৰতৰ সৰ্বোচ্চ সাহিত্যিক সন্মান সাতাৱন্নতম জ্ঞানপীঠ বঁটাৰে কোনে সন্মানিত হৈছে ইয়াৰে শুদ্ধতৰটো অপশ্যন এ দামোদৰ মৌজা দুহেজাৰ তেইছ বৰ্ষৰ সৰ্বোচ্চ সাহিত্যিক সন্মান সাতাৱন্নতম জ্ঞানপীঠ বঁটাৰে দামোদৰ মৌজু সন্মানিত হৈছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য মষ্ট প্ৰেষ্টিজিয়াছ এৱাৰ্ড ইন মেথেমেটিক্স দ্য এবেল প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী গণিতৰ ক্ষেত্ৰত সৰ্বাধিক সন্মানীয় বঁটা এবেল বঁটা দুহেজাৰ তেইছ গুণে লাভ কৰিছে সুন্দৰটো অপশ্যন বি লুইচ কেফাৰেলী নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ ফৰ দ্য নবেল টাইম চেলটাৰ ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত টাইম চেল্টাৰ উপন্যাসৰ বাবে কোনে আন্তঃৰাষ্ট্ৰীয় বুকাৰ বঁটা লাভ কৰিছে সুদ্য়তৰটো অপশ্যন এ জৰ্জি গুচপদিন নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এৱাৰ্ডেড দ্য সৰস্বতী সন্মান টু থাউজেণ্ড টুৱেণ্টি টু সৰস্বতী সন্মান দুহেজাৰ বাইছেৰে কোনে সন্মানিত হৈছে ইয়াৰে সুদ্য়ত্তৰটো অপশ্যন চি শিৱশংকৰী সৰস্বতী সন্মান দুহেজাৰ বাইছ শিৱশংকৰীয়া লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি উইন পুলিতজাৰ প্ৰাইজ ফৰ ফিকচন ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত কোনে কল্পকাহিনীৰ পুলিৰজাৰ বঁটা লাভ কৰিছে অপশ্যন চি ওপৰৰ দুয়ো অৰ্থাৎ বাৰবাৰা কিনচলভাৰ আৰু হাৰমান ডায়েচ এই দুয়োজনেই দুহেজাৰ তেইছ বৰ্ষৰ কল্পকাহিনীৰ পুলিৰজাৰ বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰি নবেল প্ৰাইজ ইন ফিজিক্স পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত কোনে দুহেজাৰ তেইছ বৰ্ষৰ নবেল বঁটা লাভ কৰিছে অপশ্যন ডি ওপৰৰ সকলোবোৰ অৰ্থাৎ পিয়েৰ আগষ্টিনী তেওঁ ফ্ৰান্সৰ আছিল ফ্ৰান্সৰ পিয়েৰ আগেষ্টিনী হাংগেৰীৰ ফেৰেন্স ক্ৰ'ছ আৰু ফ্ৰান্সৰ এনি এল হুলিয়াৰ এই আটাইকেইজনে পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত দুহেজাৰ তেইছ বৰ্ষৰ ন'বেল বঁটা লাভ কৰিছে ভালদৰে মিটি থ'ব এই তিনিওগৰাকীয়ে দুহেজাৰ তেইছ বৰ্ষৰ ফিজিক্সত নবেল বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হুইটছ ইৰাণিয়ান ফিমেইল জাৰ্ণালিষ্ট উইল উইন দ্য ইউ এন প্ৰেছ ফ্ৰীডম এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত কোনখন কাৰাগাৰত বন্দী ইৰাণী মহিলা সাংবাদিকে ৰাষ্ট্ৰসংঘৰ প্ৰেছ ফ্ৰীডম এৱাৰ্ড লাভ কৰিছে ইয়াৰে শুদ্ধতৰটো অপশ্যন দি ওপৰৰ আটাইকেইজন অৰ্থাৎ আল্লাহ মহম্মদী লোফাৰ হামেদী আৰু নাৰ্গিছ মহম্মদী এই অৰ্থাৎ ওপৰৰ ৰাষ্ট্ৰসংঘৰ প্ৰেছ ফ্ৰীডম এৱাৰ্ড লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য ইণ্টাৰনেশ্যনেল ষ্টেটিক্স প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আন্তঃৰাষ্ট্ৰীয় পৰিসংখ্যা বঁটা দুহেজাৰ তেইছ কোনে লাভ কৰিছে উদ্ধতৰটো অপশ্যন এ কল্যাণমোদী ৰাধাকৃষ্ণ ৰাও কল্যাণমুডী ৰাধাকৃষ্ণ ৰাও দুহেজাৰ তেইছ বৰ্ষৰ আন্তঃৰাষ্ট্ৰীয় পৰিসংখ্যা বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য টাইটেল অফ ফেমিনা মিছ ইণ্ডিয়া টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফেমিনা মিছ ইণ্ডিয়া টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ কিতাপ কোনে লাভ কৰিছে অপচন চি নন্দিনী গুপ্তা নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি এৱাৰ্ডেড দ্য অলিম্পিক অৰ্ডাৰ বাই দ্য ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটিয়ে কাক অলিম্পিক অৰ্ডাৰে সন্মানিত কৰিছে অপচন এ ট্ৰেটছ গেব্ৰেইচাছ নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এৱাৰ্ডেড দ্য ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বন্যপ্ৰাণী সংৰক্ষণ বঁটা দুহেজাৰ তেইছেৰে কাক সন্মানিত কৰা হৈছে ইয়াৰ সুদত্তৰটো অপশ্যন চি আলিয়া মিৰ নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিকাম দ্য ফৰ্থ ইণ্ডিয়ান টু বি এৱাৰ্ডেড পাকিস্তানছ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড নিচান ই পাকিস্তান পাকিস্তানৰ সৰ্বোচ্চ অসামৰিক বঁটা নিচান ই পাকিস্তানেৰে সন্মানিত হোৱা চতুৰ্থজন ভাৰতীয় হিচাপে কোন পৰিগণিত হৈছে সুধৰটো অপশ্যন দি ডঃ ছৈয়দানা মুফাদ্দল চাইফুদ্দিন নেক্সট কুৱেশ্যনটো হৈছে হুইচ কাণ্ট্ৰিজ এন জি অ' হেজ অ'ন দ্য ইণ্টাৰনেশ্যনেল জেণ্ডাৰ ইকুৱেলিটি এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনখন দেশৰ বেচৰকাৰী সংস্থাই আন্তঃৰাষ্ট্ৰীয় লিংগ সমতা বঁটা দুহেজাৰ তেইছ লাভ কৰিছে সুধত্তৰটো অপশ্যন বি আফগানিস্তান নেক্সট কুৱেশ্যনটো হৈছে ইউনেস্কো হেজ এৱাৰ্ডেড দ্য টপ প্ৰাইজ টু দ্য ৰামবাঘ গেট এণ্ড ৰাম পাৰ্টছ অফ হুইটছ ষ্টেট ইউনেস্কই কোনখন ৰাজ্যৰ ৰামবাগ গেট আৰু ৰেমপাৰ্টছৰ শীৰ্ষ বঁটা প্ৰদান কৰিছে অপশ্যন ডি পাঞ্জাৱ নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য এফ আই চি চি আই ৱাটাৰ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইন দ্য ইণ্ডাষ্ট্ৰিয়েল ৱাটাৰ ইউজ ইফিচিয়েঞ্চি কেটেগৰী ঔদ্যোগিক পানী ব্যৱহাৰৰ দক্ষতা শিতানত এফ আই চি চি আই জল পুৰস্কাৰ দুহেজাৰ তেইছ কোনে লাভ কৰিছে ইয়াৰ সুধৰ্তৰটো অপশ্যন এ এন টি পি চি কান্টি নেক্সট কুৱেশ্যনটো হৈছে হু উইল উইন দ্য প্ৰেষ্টিজিয়াছ বেলুম দৌৰ ফৰ দ্য এইথ টাইম ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত কোনে অষ্টমবাৰৰ বাবে সন্মানীয় বেলন ডি অ'ৰ বঁটা লাভ কৰিছে অপচন এ লিঅনেল মেচি আৰ্জেণ্টিনাৰ লিঅনেল মেচিয়ে দুহেজাৰ তেইছ চনত অষ্টমবাৰৰ বাবে সন্মানীয় বেলন ডি অ'ৰ বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য উইনাৰ অৱ দ্য চাকাৰপ প্ৰাইজ দ্য ইউৰোপীয়ান ইউনিয়ন ষ্টফ হিউমেন ৰাইটছ এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত ইউৰোপীয় সংঘৰ শীৰ্ষ মানৱ অধিকাৰ বঁটা ছাকাৰব বঁটা কোনে লাভ কৰিছে সুতৰটো অপশ্যনে জীনা মাহছা আমিনী তেওঁ আছিল ইৰানৰ নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি এৱাৰ্ডেড দ্য ইণ্টাৰনেশ্যনেল এনি এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত কাক আন্তঃৰাষ্ট্ৰীয় এনি বঁটাৰে সন্মানিত কৰা হৈছে সুদত্তৰটো অপশ্যন ডি থালাপ্প প্ৰদীপ নেক্সট কুৱেশ্যনটো হৈছে হু হেজ ওন দা প্ৰিটছকাৰ আৰ্কিটেকচাৰ প্ৰাইজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী প্ৰিটছকাৰ আৰ্কিটেকচাৰ প্ৰাইজ দুহেজাৰ তেইছ কোনে লাভ কৰিছে সুদত্তৰটো অপশ্যন এ ডেভিড এলান ছিপাৰফিল্ড ডেভিড এলান চিপাৰফিল্ডে দুহেজাৰ তেইছ বৰ্ষৰ পিট্কাৰ আৰ্কিটেকচাৰ প্ৰাইজ লাভ কৰিছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য বেষ্ট এক্টৰ এৱাৰ্ড এট দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অস্কাৰ দুহেজাৰ তেইছ চনৰ অস্কাৰ বঁটাত কোনে শ্ৰেষ্ঠ অভিনেতা বঁটা লাভ কৰিছে সুদুত্তৰটো অপশ্যন বি ব্ৰেণ্ডন ফ্ৰেজাৰ নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি এৱাৰ্ডেড দ্য টাইটেল অফ শতাব্দী পুৰুষ মেন অৱ দ্য চেঞ্চুৰী ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত কোনে শতাব্দী পুৰুষ অৰ্থাৎ শতিকাৰ মানুহ উপাধি লাভ কৰিছে ইয়াৰ কাৰ্ট এনচাৰটো অপশ্যন ডি পণ্ডিত ৰামকৃষ্ণ নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি দ্য ফাৰ্ষ্ট ওমেন টু বি এৱাৰ্ডেড দ্য প্ৰেষ্টিজিয়াছ গ্ল'বেল ইণ্ডিয়ান এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত সন্মানীয় গ্লবেল ইণ্ডিয়ান এৱাৰ্ডেৰে সন্মানিত হোৱা প্ৰথমগৰাকী মহিলা কোন আছিল অপশ্যন কেইটাৰ ভিতৰত কাৰেক এন্সাৰ দিব অপশ্যন চি সুধা মূৰ্তি নেক্সট কুৱেশ্যনটো হৈছে হুইচ কাণ্ট্ৰি হেজ এৱাৰ্ডেড প্ৰেষ্টিজিয়াছ অফ ইণ্ডিয়া দ্ৰৌপদী মুৰ্মু দ্য হায়েষ্ট অনাৰ দ্য গ্ৰেণ্ড অৰ্ডাৰ অৱ দ্য চেইন অৱ দ্যল্ল' ষ্টাৰ ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনখন দেশে দুহেজাৰ তেইছ চনত ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক সৰ্বোচ্চ সন্মান গ্ৰেণ্ড অৰ্ডাৰ অৱ দ্য চেইন অৱ দ্যল্ল' ষ্টাৰৰে সন্মানিত কৰিছে ইয়াৰে শুদ্ধত্তৰটো অপশ্যন ডি চুৰিনাম নেক্সট কুৱেশ্যনটো হৈছে হু উইল উইন দ্য ৱৰ্ল্ড পিচ প্ৰাইজ ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দুহেজাৰ তেইছ চনত কোনে বিশ্ব শান্তি বঁটা লাভ কৰিছে ইয়াৰে শুদ্ধত্তৰটো অপশ্যন এ নাৰ্গিছ মোমাণ্ড হাছানজাই নেক্সট কুৱেশ্যনটো হৈছে আফটাৰ ছিক্সটি ফ'ৰ ইয়াৰ্ছ হু হেজ বিন পাৰ্চনেলি এৱাৰ্ডেড দ্য ৰোমান মেছেজি এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী চৌষষ্ঠি বছৰৰ পাছত ব্যক্তিগতভাৱে কাক ৰোমেন মেগেছেছ এৱাৰ্ড দুহেজাৰ তেইছৰে সন্মানিত কৰা হৈছে অপশ্যন বি ডলাই লামাক নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি এৱাৰ্ডেড দ্য টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নবেল প্ৰাইজ ইন কেমেষ্ট্ৰী ৰসায়ন বিজ্ঞানৰ ক্ষেত্ৰত দুহেজাৰ তেইছ চনৰ নবেল বঁটা কাক প্ৰদান কৰা হৈছে অপশ্যন ডি ওপৰৰ সকলোবোৰ অৰ্থাৎ মাউংগী জি ৱাই এন ডি এ তেওঁ আছিল ফ্ৰান্সৰ আমেৰিকাৰ লুইছ ই ব্ৰুছ ৰাছিয়াৰ এলেক্সি আই একিমদ এই আটাইকেইজনক ৰসায়ন বিজ্ঞানৰ ক্ষেত্ৰত দুহেজাৰ তেইছ বৰ্ষৰ নবেল বঁটা প্ৰদান কৰা হৈছে নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন অনাৰ্ড উইথ দ্য ফাৰ্ষ্ট মনোহৰ পাৰিকাৰ য়ং চাইণ্টিষ্ট এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বাই গোৱা ষ্টেট গৱৰ্ণমেণ্ট গোৱা ৰাজ্য চৰকাৰৰ প্ৰথম মনোহৰ পাৰিকাৰ যুৱ বিজ্ঞানী বঁটা দুহেজাৰ তেইছেৰে কাক সন্মানিত কৰিছে সুধত্তৰটো অপশ্যন চি ডক্টৰ মথাৱৰাছ এছ নেক্সট কুৱেশ্যনটো হৈছে হু উইল বি অনাৰ্ড উইথ দ্য প্ৰেষ্টিজিয়াছ নৰমেন ই বৰলউগ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী সন্মানীয় নৰমান ই বৰলাওক বঁটা দুহেজাৰ তেইছ ৰে কাক সন্মানিত কৰা হ'ব সুধত্তৰটো অপশ্যন এ ডক্টৰ সতী নায়কক নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য স্পিনোজা প্ৰাইজ দ্য হায়েষ্ট অনাৰ ইন দ্য নেডাৰলেণ্ড নেডাৰলেণ্ডৰ সৰ্বোচ্চ সন্মান স্পেনুজো বঁটা কোনে লাভ কৰিছে সুদত্তৰটো অপশ্যন এ ডাক্টৰ জয়িতা গুপ্তাই নেক্সট কুৱেশ্যন হু অ'ন দ্য বেষ্ট এক্টৰ এৱাৰ্ড এট দ্য ছিক্সটি নাইনথ নেশ্যনেল ফিল্ম এৱাৰ্ড ঊনসত্তৰ সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত কোনে শ্ৰেষ্ঠ অভিনেতা বঁটা লাভ কৰিছে সুদত্তৰটো অপশ্যন বি আলু অৰ্জুন নেক্সট কুৱেশ্যনটো হৈছে হু হেজ অ'ন দ্য বেষ্ট চিটি এৱাৰ্ড এট দ্য নেশ্যনেল স্মাৰ্ট চিটি এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি টু ৰাষ্ট্ৰীয় স্মাৰ্ট চিটি বঁটা দুহেজাৰ বাইছত কোনে শ্ৰেষ্ঠ চহৰৰ বঁটা লাভ কৰিছে অৰ্থাৎ কোনখন চহৰে শ্ৰেষ্ঠ চহৰৰ বঁটা লাভ কৰিছে অপশ্যন চি ইন্দোৰ নেক্সট কুৱেশ্যনটো হৈছে হু হেজ বিন এৱাৰ্ড এড দ্য থাৰ্টিনথ ভাৰতৰত ডঃ আম্বেদকাৰ এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ত্ৰয়োদশ ভাৰতৰত্ন ডঃ আম্বেদকাৰ বঁটা দুহেজাৰ তেইছেৰে কোনে সন্মানিত হৈছে ইয়াৰ সুদ্ধটো অপশ্যন বি যোগী আদিত্যনাথ ইউ পিৰ মুখ্যমন্ত্ৰী অৰ্থাৎ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক ত্ৰয়োদশ ভাৰতৰত ডঃ আম্বেদকাৰ বঁটা দুহেজাৰ তেইছৰে সন্মানিত কৰা হৈছেগত আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হু উইল উইন ডেট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নবেল প্ৰাইজ ইন মেডিচাইন চিকিৎসাৰ ক্ষেত্ৰত দুহেজাৰ তেইছ চনৰ নবেল বঁটা কোনে লাভ কৰিছে কাৰ এন্সাৰটো অপশ্যন চি ওপৰৰ দুয়োজন অৰ্থাৎ কেটেলিয়ান কাৰিকো আৰু ডু ৱেচমেন কেটেলিয়িকো হাংগেৰী আৰু ডু ৱেচমেন আমেৰিকাৰ এই দুয়োজন ব্যক্তিয়ে চিকিৎসাৰ ক্ষেত্ৰত দুহেজাৰ তেইছ বৰ্ষৰ নবেল বঁটা লাভ কৰিছে মনুগাল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ নতুন নতুন টপিকসমূহৰ ওপৰত ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেলাইকণটো দবাই দিব ধন্যবাদ